হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ মোৰ এনটি ভিডিঅ'লৈ। বহুত দিন মানে ইউটিউবত ব্লগ দিব পৰা নাই আৰু মানে আমাৰ আজি অৱস্থাটো একেবাৰে ইমান বেয়া। আমি টাউনত আহিছিলোঁ মানে ফুৰিবলৈ পাৰ্কত, কিন্তু আমি এতিয়া যাবৰ কাৰণে গাড়ী পোৱা নাই। আৰু আমাৰ পৰাণে মানে কি কয়, পৰাণ কিবা কৈ দিয়া গাড়ী নাই, ভাবাই নাছিলোঁ কি ক'ম, গাড়ী আহে নে নাহে মানে এথেন আৰু যদি গাড়ী নাপাং গাইছে আমাৰ কিন্তু বহুত মানে কষ্ট হ'ব। ইয়াৰ পৰা মোটামুটি আৰু 5 কিলোমিটাৰ ঘূৰি যাব লাগিব এই টাউনৰ মাজত গাইছ। এখন গাড়ী পোৱা নাই, কি হ'ব গাইছ। গাড়ী পোৱা নাই সেইকাৰণে আমি দাউৰি যাইছোঁ। আৰু আমাৰ লগত আছে পৰাণ, মানে কি অৱস্থা একেবাৰে বেয়া আমাৰ। আৰু আমাৰ পৰাণে দাউৰি আছে, ভাগৰ লাগছে গাইছ বৈদ্য। চ' গাইছ আমি আছোঁ বৰ্তমান বৰপেটাৰ টাউনত, কিন্তু ইয়াতে চাওমিন দোকানে বেছি পোৱা নাই। ইমান ডাঙৰ টাউনত কি হ'ব বা। গাইছ বৰ্তমান আমি খাইছোঁ সৰু বাই খাই আছে ৰাতি। এই বৰপেটাৰ টাউনত ৰাতি আমি ফুৰি আছোঁ অলপমান। চ' গাইছ ইয়াতে আমি আধা ঘণ্টাত জিৰালোঁ, কিন্তু এটাও গাড়ী পোৱা নাই। মানে সৰু গাড়ী যাবৰ কাৰণে চাব পাৰে। এতিয়া বহুত টাইম জিৰালোঁ আৰু আমাৰ পৰাণে মানে হাগৰি গৈছে একেবাৰে দাউৰি মানে একেবাৰে কি কবি, অৱস্থা একেবাৰে বেয়া বা। ইমান টাইম ৰখি আছোঁ, গাড়ী পোৱা নাই, এটাও কি হ'ব গাইছ। কিবা ভাগ্যত মানে বাছ এখন পাইছিলোঁ আমি মানে যাবৰ কাৰণে, আৰু আমাৰ পৰাণ এটা বহিছে মানে গাইছ। বহুত ভাগৰ লাগছে, কি ক'ম আৰু গাইছ। আৰু এটা কিবা ভাগ্যত ফাইনেলি আমি এখন গৈ আছোঁ ঘৰত, গাড়ী পাইছোঁ। আমাৰ পৰাণে তাতে ফটো উঠি আছে চাব পাৰে। আৰু মানে এতিয়া 10:30 মান বাজিল টাইম, আৰু এই ৰাতি আমি গৈ আছোঁ চাব পাৰে। আৰু আমাৰ পৰাণে তাতে ফটো উঠি আছে চাব পাৰে। এতিয়া গৈ আছোঁ গাইছ, ঘৰত যাই কিনে ফটো খাইছোঁ, বহুত ভাল লাগিছে গাইছ। আমি আহাটোতো আহি গ'লোঁ, কিন্তু গাইছ মানে ৰাতি কথা নাই, মানে ৰাস্তা চিনি পোৱা নাই, মানে বহুত আগত মানে ৰখাই দিছে। আৰু ইয়াতে আমি আৰু এৰে পৰা বুলি যাব লাগিব হয়নে। ओवर एक्टिंग करता है साला, ओवर एक्टिंग की औलाद। মানে ইমান কষ্ট হ'ল। আৰু পৰাণ কৃষ্ণ ইয়াতে মানে জোতা খুলি আছে, মানে পেক বহুত, মানে সেইকাৰণে জোতা খুলি আছে। ইয়াৰে পৰা আমি ইয়াতে আৰু বুলি যাব লাগিব, কি হ'ব গাইছে। A few moments later. চ' এজ ফাইনেলি ঘৰত আহি পালোঁ, আৰু মানে বহুত ভাল লাগছে, দৌৰি গৈছিলোঁ। চ' আজি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি শ্বেয়াৰ কৰি দিব। Tell me pretty lies, look me in the face, tell me that you love me.